আজি প্ৰসিদ্ধ কথাশিল্পী অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰাণ শ্বাহৰ 91 সংখ্যক উপজা দিন আৰু এই দিনটোত পুৱাই মই উপস্থিত আছোঁ ইমৰাণ শ্বাহদেৱৰ কাষত উপস্থিত আছোঁ। পোনপ্ৰথমে মই ছাৰলৈ আজিৰ উপজা দিনৰ ওলগ জনাইছোঁ ছাৰ। ধন্যবাদ, লগতে সুস্বাস্থ্য কামনা কৰিছোঁ। ধন্যবাদ। ছাৰ বৰ্তমান কি কি ধৰণে ব্যস্ত? স্বাস্থ্য যত্ন লৈছোঁ, ঔষধ খাইছোঁ, নিয়মতে খোৱা নিয়মতে খোৱাই বিয়া কৰি আছোঁ আৰু বল। আৰু নতুন কিবা লিখা মেলাত না তেনেকৈ মোৰ একো নাই, আজিকালি লিখিব তেনেকৈ নোৱাৰোঁ, সেইকাৰণে সময় পালে কেতিয়াবা অনুবাদ কৰোঁ কিবাকিবি। কি ধৰণৰ অনুবাদত ব্যস্ত? চুটি গল্প অনুবাদ কৰোঁ, সাধাৰণতে বিশ্বৰ বেলেগ বেলেগ ভাষাবিলাকৰ ইংৰাজীলৈ অনুবাদ কৰিবলৈ কৰিব লগা হয়, মই তেনেকৈ কৰোঁ আৰু। ছাৰ, অসমীয়া সাহিত্যৰ বৰ্তমান যি পৰিৱেশ পৰিস্থিতি, অনুবাদই হওক বা গল্পৰ ক্ষেত্ৰখনত নিজৰ সৃষ্টিয়ে হওক, কেনেকুৱা দেখিছে ছাৰ নতুন প্ৰজন্মৰ ক্ষেত্ৰত? অলপতে মই এটা বাতৰি পঢ়িছিলোঁ যে ভাৰতবৰ্ষত যিমানখিনি ভাষা আছে এই ভাষাবিলাকৰ ভিতৰত এই বঁটাটো মামণি আৰু চুম গোস্বামীয়ে যিটো বঁটা পাইছিল, কি নাম? জ্ঞানপীঠ বঁটা। ভাৰতবৰ্ষৰ একমাত্ৰ অসমীয়া ভাষাটোতেই তিনিবাৰকৈ জ্ঞানপীঠ পাইছে, আন কোনো পোৱা নাই। তাৰপিছত এই প্ৰশ্নটো অভান্তৰ, শংকৰটো আমি তাৰমানে 1/3 বেছি আগবাঢ়ি আছোঁ। ঠিকে চলি আছে, ডেফিনেটলি, নিশ্চয়। ছাৰ, বহুতে অসমীয়া ভাষালৈ সংকট হোৱা বুলিও ক'ব বিচাৰে, অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ হৈ গৈছে ক্ৰমান্বয়ে, কিবা আপোনাৰ দৃষ্টিত কি? সংকট নহয়, সেইটো এটা এটা সময়ৰ কিছুমান মানুহৰ এটা এক ধৰণৰ ব্যৱসায়িক কাম এটা হয়। এতিয়া অসমীয়া মাধ্যমৰ স্কুলত ফিজো নলয়, কিন্তু ইংৰাজী মাধ্যমৰ যিবিলাক স্কুল কোৱা হৈছে সেইবিলাকৰ অকণ অকণ 3 টাচ সৰু যিবিলাক কোৱা হয় সিহঁতে, সেইবিলাকৰো 1000ৰ ওপৰত ফিজ লয়। গতিকে মানুহৰ পইচা হৈছে, কিন্তু তেওঁলোকে কেনেকৈ আদায় কৰিব পাৰিম সেইটো চিন্তা কৰিছে, এইটো ব্যৱসায়িক বুদ্ধি সদায় থাকে এইবিলাক। ছাৰ, ইয়াৰ আগতেতো অসমীয়া ভাষা ইয়াত পূৰ্বতেতো বহুত সংকটৰ পাৰ হৈ আহিছে, এতিয়া পাৰ হ'ব, এতিয়া পাৰ হৈ যাব। মোক কওকচোন, আজিৰ পৰা 10 বছৰ আগত অসমত অসমীয়া বাতৰি কাকত কেইখন আছিল? উত্তৰটো হয়তো আমাৰ হাতত নাথাকে, কিন্তু হিচাপ কৰি উলিয়ালে দেখিব তেতিয়া যদি 10খন আছিল, এতিয়া তাত 50খন হৈছে। সংকট, সেইটো সংকট নেকি বাৰু? ইমান কাগজ এতিয়া উলিয়াইছে, ইমানবিলাকে বিনা পইচা উলিয়াইছে নেকি? কোনোবাইতো কিনিছে, গতিকে কথাবিলাক ওপৰত দি কোৱা হয়, ভিতৰলৈ সোমাই চাব লাগে। সংকটটো তেনেকুৱা নহয়, সংকটটো আহিছে সেই অসমীয়া মাধ্যমৰ মানুহে, অসমীয়া মানুহে ইংৰাজী মাধ্যমৰ স্কুল পতা সেই মানুহখিনিক লৈ, তেওঁলোকৰ ওচৰলৈ যাওক, আপুনি বজাৰলৈ যাওক, আপুনি হিন্দী বা বাংলা ভাষাত নক'লে বস্তু এটা কিনিব নোৱাৰিব, সেই তাত সংকটটো হৈছে, সেই মানুহখিনিক ধৰক। কিন্তু আচলতে যিখিনি ল'ৰা ছোৱালী আছে বা যিখিনি অসমীয়া চিন্তা কৰি আছে, তাত সংকট হোৱা নাই। নতুন প্ৰজন্মক লৈ এইখিনিতে নতুন প্ৰজন্ম আগবাঢ়ি আহিব লাগে, আৰু তেওঁলোকক দেখা যায় তেওঁলোকে কৰে, কিন্তু এটা সংগঠন হিচাপে বা হেৰি হিচাপে এতিয়া তেওঁলোকক নতুন প্ৰজন্মৰ অলপ দুৰ্বল যেন লাগে, সেইটো স্থায়ী এটা সমস্যা নহয়, নাইকিয়া হৈ যাব। আৰু সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত নতুন প্ৰজন্মৰ মাজত কি দেখিছে ছাৰ? মই এই দিশত খুব ভালকৈ ক'ব নোৱাৰিম, কাৰণ যোৱা 10-15 বছৰ মই অলপ বিচ্ছিন্ন এটা জীৱন যাপন কৰা হৈছে, তথাপি বোধ হয় ঠিকে আছে নেকি। হয়, আৰু কি আহ্বান জনাব? আগবাঢ়ি যাব লাগে, আগবাঢ়ি যোৱাটোৱে মানুহৰ জীৱনৰ অৰ্থ। কি ধৰণে আগবাঢ়ি যাম? লক্ষ্য সৃষ্টি কৰিলে, লক্ষ্যটো যিয়ে হওক, লক্ষ্য মই লক্ষ্য কেতিয়া বান্ধিব নোৱাৰোঁ, আমি কাকো লক্ষ্য বান্ধি অনা যায়, কিন্তু লক্ষ্যটো যাতে কল্যাণময় হয় সেইটো চাব লাগে, তাৰ কাৰণে সমাজে দৃষ্টি ৰখা ভাল, এইটোৱে কথা। আমি জানো যে ছাৰ ৰাজনৈতিক দিশৰ পৰা সম্পূৰ্ণ আঁতৰি থাকে, তাৰ মাজতো ৰাজনৈতিক নহ'লেও সামাজিক কিছু বিশৃংখলতা বৰ্তমানেও নেদেখা নহয়। কালি পৰহি যোৱা নিশাও গ্ৰেনেড ক'ৰবাত ফুটিছে, এনেধৰণৰ এক পৰিৱেশো মাজে মাজে অশান্তিময় পৰিৱেশে বিৰাজ কৰে, কি ক'ব ছাৰ? তেনেকুৱাই নহয় জানো বাৰু, তথাপিয়ে জয়মতী আমাৰ আছিল নহয়, জয়মতীক এখন পথাৰৰ মাজত এজোপা গছত ভাঙি মাৰি ৰাইজৰ আগত সেই সময় শাসকে হত্যা কৰিছিল, তেনেকুৱা ঘটনা এতিয়া হৈছেনে বাৰু? ইমান নিষ্ঠুৰ ঘটনা এতিয়া হৈছেনে বাৰু? তেনেহ'লে কি ভিত্তিত কৰিছে ইমান তললৈ গ'ল বুলি?